no, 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 Harry, আপোনাক চাই আছো ঘৰৰ পৰা দা এখন লৈ আহো তাৰ পিছত বলিয়া কোন প্ৰমাণ হৈ যাব লিওপোর্ট কি কৰিছে উপৰত তো কোনো মাইকি মানুহ না থাকে হা বেজৰ নাকত খৰ হা ঠিকে আছে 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 নে নাই মই কেনেকৈ জানিম তুমি হে জানিবা ৰসৰবা তুমি উপৰৰ পৰা নামি আহিলা যে কিয় এ নাই নাই এ কলিতা পুলিচটো আহিল নে চালু মানে ও আহি পোৱা নাই হা তোমাৰ এওঁৰ লগত কলিতা পুলিচৰ কি সম্পৰ্ক হা মানে হৰু লছৰি নেকি যে আড্ডা মাৰি থাকিব একেলগে ঘৰলৈ আহিব নহয় মানে ডিউটি কৰাৰ সময়টো একে যে সেই কাৰণে আৰু হম হৈছে আহিব আহো ই গমে পোৱা নাই ম কমলা হ' কাধৰা হয় হা ম সকলো গম পাও মোক কি লুকুৱাবি হা হা ধুৱা তাৰ মানে অকমান অকমান ওলাইছে হা হৰা কিবা গুণ পালা নেকি নে ভিতৰুৱা কৈ কিবা বুজা পৰা হৈ গল হেৰি মই আপোনালোকৰ দৰে গুবৰুৱা নহয় বুইছে নাই যত ততে পৰিবলৈ আৰু যেতিয়াই তেতিয়াই আলোচনা কৰিবলৈ হা হেয়া হাবিত্ৰী হাবিলদাৰ আহি গল আৰু পাছে পাছে আহিব এতিয়া কলিতা পুলিচ হেয়া চাওক আহি গল হৰা কি সাংঘাতিক ভৱিষ্যতবাণী কৰিছাহে তুমি তুমি এটা কাম কৰা এটা ভাটৌ আৰু মানুহৰ ভৱিষ্যত লিখা কেইখনমান কাৰ্ড লৈ অনতি পলমে কাছাৰীত বহি যোৱা এমান কথা ক'বলৈ আহিছে হা বলক ভিতৰলৈ মই সকলো বুজাই দিম আহক चप्पड़ फाड़ के कित कित कितना कित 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 चलो खड़ो चलो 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 পয়সা নুসুবি কি দে ওরে না ইমান বড় কত পালি হয় পয়সা আমার এটাতে ইমান বড় টাকা একলগে দেখা নাছিল আরে কি বলি ভাবিছ ককায়রক এ মই সেই আগৰ একো নজনা তোৰ সেই অপৰা ককায়াৰটো হৈ থকা নাই দিন সলনি হ'ল পইচা নুচু দিন সলনি হ'ল আৰে পইচা চুই নাপাওঁ বুলি ভাবিছ নেকি আজিকালি অ দাদা তই দেখোন আছে ৰাতিপুৱাই মোৰ পৰা 30 টকা বিচৰা নাছিলি মোবাইলত ভৰাবৰ কাৰণে ইমান বৰ টকা এতিয়া ক'ত পালি ব্যৱসায় কৰো নহয় আজিকালি বেলেগ আজিকালি পইচা নুচু থালৰকে দিম আকৌ আচ্ছা এটা কথা কচোন ডেইলি যদি মোৰ 15,000 টকা ইনকাম হয় মোৰ 1 কোটি টকা হবলে কিমান মান দিন লাগিব পাৰো 15,000 ঐ এটা মোবাইলটো চাই নল কিয় ও রাইট দে আচ্ছা পূরণ করিম নে হরণ করিম এটো হরণ করিবি ও হরণ করছন কুন্দিয়া কুটি করি হেছে ক শুন 1 কোটি টকা 15,000 এর হরণ কর আচ্ছা ঠিক আছে এহেজাৰ দিন মানে বছৰ ঐ 3 বছৰ সেইটো নেজাননে 3 বছৰ অঁ 1 কোটিৰ কাৰণে যদি 3 বছৰ লাগে 10-12 কোটিৰ কাৰণেচোন প্ৰায় 13-14 বছৰমান লাগিব মাজত যদি নাপাওঁ না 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 15,000 কাম ঐ তই কি বকি আছ মই একো বুজি পোৱা নাই তই বিয়া হোৱাৰ পিছত বহুত বেয়া হৈ গলি দেই মাৰি পিটিহে কথাবিলাক কওঁ যে মই মাৰিলে জীয়া নাথাকিবি আচ্ছা শুন তই এইবিলাক একো বুজি নাপাবি মই কিবা এটা বেলেগ অংক কৰি আছো ল টকা হাজাৰ ল ফুৰ্তি কৰিবি ল যা ফুৰ্তি কৰিবি 1,000 টকা অ দাদা তই মোক 1,000 টকা দিব পৰা হলি আমাৰ
ইমোশনেল কৰি থৈ গুচি গ'ল। এহেজাৰ টকাটো পাই কিমান ফূৰ্তি তাইৰ। সঁচাই আজি এটা দিন মনত পৰি গ'ল, সৰুতে যে দেউতাৰ পৰা পইচা চুৰ কৰি তাইক এটা পুতলা কিনি দিছিলোঁ, তাই যে গোটেই মানুহবোৰক কৈ ইমান ফূৰ্তি পাইছিল। সঁচাই কাৰোবাক কিবা এটা দি বৰ ভাল লাগে দেই। গা ভাল নাই বুলি বিচনাত পৰি থাকি লাভ নাই, মই কিন্তু ভাত নবনাও। মইহে জানো মোৰ দিনটোত কিমান কষ্ট হৈছে। হেৰা শুনিছা নে নাই, ক'ত কি ডিউটি কৰি ফুৰিছা কোনে জানে? তোমালোকৰ লাখ লীলা মই গম নাপাওঁ বুলি ভাবিছা? এই বিবেকানন্দ হাজৰিকাক চিনিয়ে নাপালা? যেতিয়া গম পাম নহয় ক'ত কেনেকে কি ডিউটি কৰি ফুৰিছা, তেতিয়া মই এই টপা পুলিচটো সুধাই নেৰো। আৰু তোমাকতো মই, হেৰা শুনিছা নে নাই, মোক কিন্তু 10টা বজাত ভাত লাগিব। আৰু এই মালিকৰ পুতেকটো জেদ ধৰিবলৈ আৰম্ভ কৰিলেই নহয়। ৰহ বেটা, তোকো মই চিধা কৰি আছো। হেৰা শুনিছা নে নাই, অ মই কিবা এটা খাওঁ, লগত খাবলৈ কিবা এটা ফ্ৰাই কৰি আনা। কচম, তুমি ৰাতিপুৱাই গেছ মোক এতিয়াহে কৈছ, কি মানুহ তুমি? হ'ব হ'ব মই যাই আছো। আহা, যাই পেলাই মই ডিচিশ্যনটো ল'ম। এতিয়া তুমি যাব পাৰবা না নৰ? একো নহয় হা, মই আছোতো, মই দেৰি নকৰোঁ, মই সোনকালে যাই পাম। তুমি এতিয়া যা, নলি দেৰি হ'ব। অ অ অ অ থৈছোঁ দা দা। যাবা ওলছো হৈ পইচা এ হৈ যাব দে, যাই পেলাই কিবাকে মেনেজ কৰিব লাগিব। কৃষ্ণ কৃষ্ণ প্ৰভু, তুমি বচাবা আৰু মোক আৰু কিবাকে। হে কলিতাৰ কি হ'ল, ইমান খৰধৰকৈ ওলাই গ'ল যে, তাৰ মুখত ইমান চিন্তাও দেখা নাই। কলিতাৰ লগত কথাটো পাতাই নহ'ল নহয়, ইমান দিন কলিতাক দেখিছোঁ, তেনেকুৱা মানে কি আৰু ঠিক তেনেকুৱা ধৰণৰ একোতো মোৰ চকুত পৰা নাই। নাই নাই নাই, তথাপিও ক'ব নোৱাৰি, মহা মহা মনীষী মহা মহা ঋষিও পথভ্ৰষ্ট হৈ গৈছে, কলিতাক কি খেদ কামুলিয়ে। নাই, গধূলি তাক লেচন এটা দিব লাগিব। কি চাই আছা, গাখীৰ পেপাৰ নে অন্য কিবা? এনেহে কোনোবা ওলাই যোৱা দেখিছিল? ওলাই যোৱা মানে কলিতা পুলিচক ওলাই যোৱা দেখিছোঁ, কিয় কিবা হ'ল নেকি? নাই নাই, এনেহে সুধিছোঁ, হ'ব আহিছোঁ। মানুহটোৱে কিবা ভয় খাই আছে যেন পাইছোঁ। আই বাদ দে না, কোনে কি খাই আছে মোৰ কি দৰকাৰ? চাবা নেকি মই কি কৰিব পাৰোঁ, চাবা নেকি? অঁ চাওঁ, যাওক। যাওঁ, ঠিক আছে, মই কিন্তু আহিলোঁ দেই, কৈ থলোঁ। জি বৰাৰ মুণ্ড এই ৰাস্তাত যাত্ৰীকতে নাচি থাকিব। অহ বৰাণী, মোক ক্ষমা কৰি দিব। আৰে দুৰ্যোধন, আই কিবা বোলে নাই, শকুনি আপোনাক মোৰ চিনি পাবলৈ বাকী আছে। হাতীমুৰীয়া, তই চান্দিনীক বিয়া কৰাবি খাটাং। ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল, আগবঢ়াইছে ছুপাৰ ভেচমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, বিবেল চো কিচমিচ পেলেটেলো, অটল অটো, গুড নাইট ফাস্ট গার্ড, কড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতং সে ফুর, আনওয়ান্টেড 21 ডেজ, চকি অর নাথিং, ভি ওয়াশ, ওয়াইল্ডস্টোন কোট, বি ফর বি ট্যাক্স, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেসলেস প্রেসার কুকার, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স আর নিহার জেসমিন। কি বলি ভাবিছে মোক, মোক মাৰিব আৰু মই কি চকু মুদি চাই থাকিম? হেৰা, কেওঁটৰ কিন্তু আজিৰ পৰা আমাৰ ঘৰত প্ৰৱেশ নিষেধ, কৈ থলো। তালা বলিয়া ডাক্তৰৰ চিনাকি বুলি ক'লো, সি মোক শুদ্ধ পুৰুষ বলিয়া বুলি কয়। হেৰা, অঁ মই জেলত গ'লে তুমি ঘৰত অকলে থাকিব পাৰিবা নহয়, দাঁতে খুৱাই মোক। আৰে দা মোৰো আছে নগা দা, পুৰা ধাৰ দি থৈছোঁ, আহক আজি সি হয় ৰঙামাটি নহয় গুৱাহাটী হৈ যাব, তেজৰ নৈ বৈ যাব,
খুনিচান নাই হে কি হল কি হল খালি হেয়া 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 কৈ আছে যে মাইকী আগতে বৰ মতা ওলাই কেওঁতে বাটত দা দেখুৱাই ভ খোৱালে লগে লগে লমাই আহি ঘৰ সোমাইছেহি কথা ক'বলৈ আহিছে কি ক'লা মই ভয়ত দৌৰি আহি ঘৰ সোমাইছোহি তুমি আজিলৈকে এই বৰাক চিনিয়েই নেপালা আৰু তুমি জানানে তোমাৰ প্ৰতি থকা মৰমেহে মোক এনেকৈ দৌৰি আহি ঘৰ সোমাবলৈ বাধ্য কৰিছে আৰু তুমিয়ে কোৱাচোন তোমাৰ বিনা অনুমতিত জানো মই আজিলৈকে কিবা এটা কাম কৰিছো এতিয়া যদি মই ৰাস্তাত কেওঁতক কিবা এটা কৰি পেলাওঁ পিছত তুমিয়ে জানো মোক গালি পাৰি নাথাকিবা তাকে নকয় কিয় মোৰ পাছফালে নহলে আপোনাৰ সাহস ক'ৰ পৰা আহিব সাহস আছে যদি যাওক ৰাস্তালৈ চাবা নেকি চাবা নেকি মই কি কৰিব পাৰো চাবা নেকি অঁ চাওঁ যাওক যাওঁ ঠিক আছে মই কিন্তু আহিলো দেই কৈ থলো ধৰা যদি ধৰা কিন্তু মই যামেই এতিয়া এই গলোৱেই মই কিন্তু এই যাওঁয়েই আৰু অঁ ধৰা যদি ধৰা কিনো নতংকীখন কৰি আছে হে এই হ'ব মই দৰ্জাখন খুলি থৈ আহোঁ হেৰা কি মাইকী মানুহহে তুমি হে মোক কেনেকৈ মৰিবলৈ পঠিয়াই দিছা বৰ কাটচিটীয়া মাইকী মানুহ দেই তুমি হে হেৰা তুমি মোক ক'ত হাতে ভৰিয়ে ধৰি নাযাব দেই নাযাব নাযাব দেই বুলি ৰাচু জুৰিব লাগে তুমি দেখোন মোক হেচিটেলি পঠিয়াইছা আপোনাক মই হায়ে হিমজুৱে চিনি পাওঁ ঘৰৰ ভিতৰতহে বৰমতা বাহিৰত ভিজা মেকুৰি ভগৱান এতিয়া ক'ত লুকাও হে ক'ত লুকাও বিচনাৰ তলত লুকুৱাই ভাল হ'ব আজি নেৰিছো বাপেকে গোটেই ৰাতিটো ধাৰ দিছো এতিয়া উঠি আছো আজি বৰাৰ মুণ্ড এই ৰাস্তাৰ দাঁত নিকটে নাচি থাকিব অহ বৰাণী মোক ক্ষমা কৰি দিব আপোনাৰ কপালৰ সেই জকমকীয়া সেন্দুৰৰ ফুটটো আৰু শিৰৰ সেই আধান মানে বিন্দুহেন সেন্দুৰকণ চিৰদিনৰ কাৰণে নাইকিয়া হৈ যাব মই মৃত্যুপণ কৰি ওলাই আহিছো অসহ্য মোক কাকতিনীৰ ওচৰত অপমান কৰে অ হৌ কাইদেউ ৰাস্তাত ভাওনা আখৰা কৰিছে অ কাইদেউ বহুদিন হ'ল পাই ভাওনা আখৰা দেখাই নাই আহে দুখাখন তুহাৰো আমি ৰক্ত পান কৰিব এই দাৰ গাদী মাৰি মোৰ ভাঙি দিম হয়নে মই ভাওনাৰ আখৰা কৰিছো কৰ্তা নিধক কি ক'লে মোক কৰ্তা নিধক বুলি ক'লে তোক নাই কোৱা অ বৰাক কৈছো বৰাইনো মোক বলিয়া বুলি ক'ব লাগেনে বাৰু নেপায় দেই বলিয়া মানুহক বলিয়া বুলি ক'বলৈ কেতিয়াও নাপায় দেই অন্তত বৰ কষ্ট পায় হয়নে হৌ কাইদেউ হয়নে তই মোক তেনেকে কৈছ হে তোক মই সুধাই নেৰো মোক কেওঁতক চিনি পোৱা নাই কি কৰিব ধৰিছে পাই আপুনি মোক কাটিব আপুনি দেখোন দাখনকে ধৰিব পৰা নাই অ কাইদেউ মই দেখাই দিছো দিয়ক দা কেনেকৈ ধৰিব লাগে অ কাইদেউ এটা কাম কৰিম এই গৰম বন্ধত যেনেকৈ কৰ্মশালা দিয়ে ময়ো এটা কৰ্মশালা দিম দা কেনেকৈ ধৰিব লাগে আপুনি তাতে ষ্টুডেণ্ট হিচাপে আহিব মই আপোনাৰ ফিজটো মাফ কৰি দিম মাৰিম তই মোক পেংলাই কৰিছ তোৰ গাৰ মঙ চকলা চকলকে গিৰাই দিম বুজিছ টুকু নেৰো আৰু এই বৰাকটো নেৰো নেৰো এই টুকু নেৰো অ কাইদেউ সেয়া আহিছে চাওক বৰা আহিছে নেকি হাতত দা আনিছে নেকি চাচোন ভালকে অ কাইদেউ ক'ত যায় আমাৰ মালিক কাইদেউ আহিছে কেনেকে মই এইবিলাক নাই কৰা নহয় বৰাহে কৰিছিলে এইখন দা দিছো লওক ঘৰতে একদম মহতিয়াই থৈ আহোগে বোলো হয় নেকি দুৰ্যোধন কিবা বোলে নে শকুনি
আপোনাক মোৰ চিনি পাবলৈ বাকী আছে হাতীমুৰিয়া তই চান্দিনীক বিয়া কৰাবি খাটাং অঁ হয় কাইদেউ আপুনি মাত্ৰ অৰ্ডাৰ দিলেই হ'ল একেবাৰে বিয়া পাতি দিম হ'ব এইবাৰ তই বিয়া পাতিবি আৰু দায়িত্ব লৈছো মই ধৰ কেওঁত দে দুইটামান ঠেকেচা ভালদৰে দে তেতিয়াহে কিন্তু তই বিয়া পাতিব পাৰিবি বিনা কষ্টতে মোৰ কামটো হৈ গ'ল এতিয়া বৰা কাকতি বাহ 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 কি মাথা তোৰ লোকৰ কান্ধত বন্দুক থৈ ফুটাই দিলি বৰা কত যাবি তই কি মানুহ কথা এটা খুলি নকয় কিবা এটা সুধিলে ভেকাহি মাৰি দিয়ে ভাল নালাগে নহয় মাংস তুমি ছাগলীলো লোকেল আৰু চালানি থাকে আৰা কোনে দিলে কত পালা মিউজিক ইজ মাই চোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত পাঁচটা বাজিল এতিয়ালৈকে অহা নাই এই টপা পুলিচটো অহা নাই কিবা খেলি মেলি হোৱা নাইতো অঁ বিবেকদা আজি বিজনেছলৈ নাযায় ন আজি নগৈ ভুল কাম কৰিছে আকৌ আপুনি এদিন নগ'লে মোকতো কৈ থাকে লোকচান হৈছে লোকচান হৈছে আজিৰ লোকচানটো কোনে ভৰিব ৰ'বা এদিন লোকচান হ'লে একো নহয় হয় নেকি ঠিক আছে মই গম পালোঁ আৰু কুটিত খেলিব নোৱাৰোঁ মই লাখতে খেলি থাকি যাব লাগিব আৰু অ' এটা কথা নহয় সেইদিনাখন আমাক কোনে খেদিছিল আমাৰ প্ৰতিদ্বন্দ্বী বুলি ধৰা ইমান দেৰি কৰিছে প্ৰতিদ্বন্দ্বী মানে কেনেকুৱা প্ৰতিদ্বন্দ্বী কিনো একেটা কথাকে চেপেটা কৰি আছা হে মই মৰিছোঁ বেলেগ এটা চিন্তাত কিবা এটা হ'লে বেংক বন্ধ হৈ যাব কেইটা বাজিলে পাঁচ বাজি গ'ল এনেই সাধাৰণতে কলিতা পুলিচটো কেইটাত আহে কলিতা দা যেতিয়া তেতিয়া আহে কিয় সুধিলে আই এনেই সুধিছোঁ হ'ব দিয়া কি মানুহ কথা এটা খুলি নকয় কিবা এটা সুধিলে ভেকাহি মাৰি দিয়ে দে ভাল নালাগে নহয় হ'ব হ'ব বিজনেছটোৰ কথা আছে অলপ ভালকৈ থাকিব লাগিব আচ্ছা কলিতাদাৰ কথা কিয় সুধিলে এ জেলে সুধিলে সুধিলে আৰু মোৰ বিজনেছটোহে মেইন কি গোন্ধাইছে ইমান ধুনীয়া গোন্ধাইছে কোনে কি ৰান্ধিছে এইয়াহে আচল গোন্ধ কলিতা পুলিচ নেকি নহয় হাতীমুৰিয়া সিটো আৰু নহয় তাতো গোন্ধ ওলাবলৈকে নাপায় আধা কিছুতেই মাৰি দিয়ে সাবিত্ৰী হাবালদা মানুহগৰাকী যিমান ধুনীয়া বস্তুবোৰো সিমান ধুনীয়াকৈ বনায় হেৰি কেনে লাগতো বেকা বেকি কি আছে চিম্পাঞ্জিটোৰ নিচিনা লাগিছে তুমি চিম্পাঞ্জি কেতিয়াবা লাইভ দেখিছা মানে ওচৰৰ পৰা বিয়াৰ আগতে দেখা নাছিলো বিয়াৰ পিছত সদায় ওচৰৰ পৰাই দেখি থাকো লাইভ আচ্ছা হৰা ইউ মিন আই এম চিম্পাঞ্জি এম ইনচিন বাদ দিয়ক আপুনি নাকটো কেলে তেনেকে আছিল সেইটো কওক হৰা গোন্ধ পোৱা নাই হাবিত্ৰী হাবালদাৰে মাংস ৰান্ধিছে কি ধুনীয়া গোন্ধাইছে হাবিত্ৰী হাবিলদাৰে মাংস বনাইছে বুলি আপুনি কেনেকে গম পালে আৰে ইমান ধুনীয়া গোন্ধ অন্য ক'ৰ পৰা আহিব হাবিত্ৰী হাবিলদাৰেহে বনাব পাৰে মানে আমাৰ পাকঘৰৰ পৰা তেনেকুৱা গোন্ধ ওলাবই নোৱাৰে নে কি মই আপোনালোকক নাজানো নিজৰ ঘৈণীয়েকবিলাক ঘৈণীয়েক নহয়েই লোকৰ বিলাকহে ঘৈণীয়েক মই আপোনাক চিনি নাপাওঁ ভুল নুবুজিবা ভূপেন্দা এই কিবা বোলে নে কমলা মই মাংসৰ গোন্ধৰ কথাহে কৈছো মাংস মই ৰান্ধিছো লোকেল পাঠা মাংস তুমি ছাগলীলো লোকেল আৰু চালানি থাকে আৰা কোনে দিলে কত পালা অহো মুনে আনিছে মইনো কেনেকে জানো সিহে কৈছে লোকেল বুলি মুনে আনিছে মুনে আনিছে মুনে আনিছে মুনে আনিছে অ মুনে আনিছে আৰা পইচা কত পালে কৰবা মাৰিলে কি অহো কি জানো ব্যৱসায় কৰা নাই বাৰু কওকচোন তাৰ জেপত বহুত পইচা আছে সি কালি হিচাপ কৰি দেখুৱাইছে মোক আৰু ভনীয়েকক কালি এহেজাৰ টকাও দিছে
চাওক আপুনি কিন্তু চি আই ডিৰ নিচিনাকে তাৰ পাছে পাছে ঘূৰি ইনভেষ্টিগেশ্যন কৰিব নালাগে দেই মই কৈ দিলোঁ না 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 ইনভেষ্টিগেশ্যন কৰিব লাগিব কালি সি যিটো গতিত স্কুটাৰ চলাইছিল আৰু পকেটত বহুত টকা পইচা এই কথাটো অলপ সন্দেহজনক ইনভেষ্টিগেশ্যন কৰিব লাগিব সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল আগবঢ়ালে ছুপাৰ বেসমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল বেসমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিচমিচ পেলেটেলো অটল অটো গুড নাইট ফাষ্ট গাৰ্ড কঢ়াই সে ধ্যান হটানে ৱালে মচ্ছৰো কো কৰে ফটক সে ফুৰ আনৱান্টেড 21 ডেজ চকি অৰ নাথিং ভি ৱাছ ৱাইলষ্টন কোট বি ফৰ বি টেক্স টিভিএছ এক্সএল 100 আইডিয়া 4G প্ৰেছলেছ প্ৰেছাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াছ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ মুথুট ফাইনেন্স আৰু নিহাৰ জেচমিন